হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আজি আমি আহিছোঁ জাচিংপাহঁতৰ স্কুলৰ পৰা পিকনিক অৰ্গেনাইজ কৰিছিলে ইয়াতে লখিমপুৰৰ ৰঙানদী পাৰত, এই ইয়াতে আৰু এইফালে পিছফালে ইয়াতে মানে আপোনাৰ অৰ্গেনাইজ কৰিছে, ইয়াতে গান গোৱা ছিষ্টেম হৈছে ইয়াতে। এইখন হৈছে আপোনাৰ ৰঙানদীৰ ওচৰতে থকা হতজান পক্ষী উদ্যান হয়। ইয়াত আপোনালোকে আহিলে দেখা পাব বহুত ধৰণৰ বনৰীয়া পৰিভ্ৰমী পক্ষী দেখা পাব। আমি সেইটো সময়ত যাওঁতে প্ৰায় 12:00 বাজি গৈছিলে আৰু গাড়ীৰ পৰাই মই চাইছিলোঁ, তথাপি বহুত পক্ষী দেখা পাইছিলোঁ, খৰালি হাঁহ, পানী কাউৰী তেনেকৈ। তো আপোনালোকে যদি লখিমপুৰ ফালে আহে এনেকুৱা খৰালি টাইমত আপোনালোকে আহিব পাৰে, চাই ভাল পাব এক সুন্দৰ শান্তিময় পৰিৱেশ। আকৌ এবাৰ তালৈ যোৱাৰ এটা ইচ্ছা আছে, বিশেষকৈ পক্ষীবিলাক চাব এবাৰ যাব সঁচাকৈ বহুত ইচ্ছা আছে। ইয়াতে জাচিংফাই নিজৰ বন্ধুবিলাক পাই পিনে বিৰাট ফূৰ্তি পাইছে, বহুত আনন্দ কৰিছে সিহঁতে, আৰু বহুদিনৰ পৰা আহিব ইচ্ছা আছিলে। এইখনে হৈছে ৰঙানদী, পানী প্ৰায় শুকাই গৈছে আৰু আমি ইয়াতে আমাৰ ল'ৰা ছোৱালীবিলাকক পানী বালিত খেলিব দিছোঁ। কাৰণ মানে মেইনলি আজিকালি এনেকুৱা হৈছে যে আমাৰ বৰ্তমান লাইফষ্টাইলবিলাকত আমি আমাৰ ল'ৰা ছোৱালীবিলাক ভিতৰতে সোমাই থকা হৈছে, টিভি, মোবাইল, কিতাপ পত্ৰ এইবিলাকতে ব্যস্ত। গতিকে এদিনৰ কাৰণে আমি এৰি দিছোঁ আৰু সিহঁতেও বিৰাট বেছি ফূৰ্তি পাইছে, কাৰো সেইটো সময়ত মোবাইল চোবাইল চোৱাৰ ধান্দা নাই, চবেই পানী বালিৰ মাজতে আনন্দ কৰিছে। তাকে দেখি আমাৰো বহুত বেছি ভাল লাগিছে আৰু কিছুমানে টুলুঙা নাওতো উঠিছে। আৰু ইয়াতে আপোনাৰ সংগীত অনুষ্ঠানো আৰম্ভ হৈ গৈছে, যাৰ ইচ্ছা তেওঁলোকে ইয়াতে গাব পাৰিছে, গাইছে। এয়া পেৰেণ্টছ এগৰাকী হয়, জাচিংফাক পানী অলপ খেলিবলৈ লৈ আহিলোঁ। এয়া জাচিংফাৰ বেষ্ট ফ্ৰেণ্ড হয় শিৱান্যা, আৰু ইহঁতক পানীত নমাবলৈ আহি আমি মাক সেইজনীও নামিলোঁ পানীত, কিন্তু ভাল লাগিলে, বহুত বেছি ভাল লাগিলে, সৰুৰ লগতে সৰু হৈ গ'লোঁ সেইদিনা। আৰু আমি ইয়াতে ল'ৰা ছোৱালীবিলাক থ'বলৈ আহোঁতে যাওঁতে চিনাকি হৈ গোটেইখিনি ফ্ৰেণ্ডৰ নিচিনা হৈ পৰিছোঁ আৰু একেলগে বিহু গান শুনি ময়ো ঠৰঙা কঁকালটোৱে নাচিব ধৰিছোঁ, বহুত বেছি আনন্দ লাগিলে। আৰু এই ভিডিঅ'টোৰ জৰিয়তে সকলোলৈকে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ, সকলোৰে দিনবোৰ আগন্তুক দিনবিলাক সুখৰ হওক তাৰে কামনা কৰিলোঁ। আজি ভিডিঅ'টো ইমানেই, যদি ভিডিঅ'টো ভাল পালে চাই প্লিজ এটা লাইক কৰি দিব। আজিলৈ বাই, চি ইউ এগেইন।